এই নিউজলৈ স্বাগতম জানাইছোঁ। ষ্টুডিঅ'ত মই দিশা আৰু দিব লৈছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ। ৰঙালী বিহুৰ আনন্দ উল্লাসৰ মাজতে নিৰ্বাচনী প্ৰচাৰ। খুদ সাংস্কৃতিক মন্ত্ৰীয়ে চলালে এই নিৰ্বাচনী প্ৰচাৰ, কেনে হ'ব পাৰে সেই দৃশ্য আপোনালোকলৈ আগবঢ়ালোঁ। হয়, মৰাণৰ দিখাৰীত পহিলা বহাগৰ নিশা নাচি নাচি নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী বিমল বৰাই। উপস্থিত ৰাইজৰ সৈতে বিহু নাছিলে মন্ত্ৰীগৰাকীয়ে, ৰাইজেও এৰি দিয়া নাই। ইফালে এইবাৰ বিজেপিয়ে গীতে মাতেৰে চলাইছে নিৰ্বাচনী প্ৰচাৰ। মন্ত্ৰী বিমল বৰাই নিৰ্বাচনী প্ৰচাৰ চলাই সৰ্বানন্দ সোণোৱালক বিপুল ভোটত জয়ী কৰিবলৈ ৰাইজক আহ্বান জনায়। ইয়াৰ পিছতে মই আমাৰ আমি কৈছোঁ যে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস, দৰিদ্ৰ না। তাৰ ফলত এই যে ক'লোঁ আপোনালোকক 5 লাখ টকাৰ পাই যাব দিল্লী হস্পিটেল। ইয়াৰ পিছতে মই আমাৰ আমি কৈছোঁ যে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস, দৰিদ্ৰ না। তাৰ ফলত এই যে ক'লোঁ আপোনালোকক 5 লাখ টকাৰ পাই যাব দিল্লী হস্পিটেল। ছোৱালীয়ে